হলিউডৰ কাল্পনিক ছবি হৈছে জেমছ বন্ডৰ ছবি কিন্তু হলিউডৰ কাল্পনিক ছবি জেমছ বন্ডৰ হৈতে কি সম্পৰ্ক অসমৰ ভিক্টৰ দাসৰ প্ৰসংগ আজি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই ভিক্টৰ দাসৰ প্ৰসংগ উত্থাপন কৰি তেওঁ কয় যে এয়া হলিউডৰ কাল্পনিক ছবি জেমছ বন্ডৰ চিনেমা চলি আছে নেকি জেমছ হলিউডৰ কাল্পনিক ছবি জেমছ বন্ডৰ হৈতে আজি ভিক্টৰ দাসৰ প্ৰসংগক তুলনা কৰি এক প্ৰকাৰ অসমৰ চলি থকা ভিক্টৰ দাসৰ প্ৰসংগক নচ্ছাত কৰিব খুজিছে নেকি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই সেইগৰাকী ভিক্টৰ দাস যিগৰাকী ভিক্টৰ দাসে অসম চৰকাৰৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নিযুক্তিক লৈ ব্যাপক অনিয়মৰ অভিযোগ উত্থাপন কৰি এতিয়া কাৰাগাৰত দিন কটাইছে সাত দিনৰ বাবে তেখেতক ন্যায়ালয় আৰক্ষীৰ জিম্মালৈ পঠাইছে কিন্তু ভিক্টৰ দাস প্ৰসংগত এতিয়া ৰাজ্যত দেখা গৈছে যে ৰাজনীতি আৰম্ভ হৈছে বিভিন্ন ৰাজনৈতিক দলসমূহৰ মাজত কথা কতি আৰম্ভ হৈছে আজি এই প্ৰসংগতে আমি আলোচনা কৰিম ডিগ্ৰী ক্ৰছকাৰেণ্টৰ বিশেষ অনুষ্ঠান পলিটিক্স অব দ্য ডেট আজি এই বিষয়ে কথা পাতিবলৈ আমাৰ সৈতে আছে ডি ক্ৰছ কাৰেণ্টৰ মেনেজিং এডিটৰ বেদব্রত বৰা আৰু আমি পোনপ্ৰথমে বেদব্রত বৰাৰ কাষলৈ যাব বিচাৰিছোঁ ধন্যবাদ উৎপল কথা হ'ল যে আজিৰ দিনটো আজি বুলিয়ে নহয় লাষ্ট শেহতীয়া তিনিটা দিনত যে আমি মন কৰোঁ যে ভিক্টৰ দাসৰ প্ৰসংগ উত্থাপন হৈছে ভিক্টৰ দাসক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে নিজৰ জিম্মাত লৈছে কিন্তু আজি দেখা গ'ল যে মুখ্যমন্ত্ৰীয়ে যি ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সেই প্ৰতিক্ৰিয়াটোৱে গোটেই বিষয়টো চিনেমাৰ লগত তুলনা কৰা হৈছে জেমছ বন্ডৰ চিনেমা যে যিটো ছিৰিয়াছনেছ আছিলে যিটো গুৰুত্বপূৰ্ণ কথা আছিলে যে ভিক্টৰ দাসে যিটো অভিযোগ উত্থাপন কৰিছিলে সেই অভিযোগটোৰ ওপৰত কিন্তু আৰক্ষীয়ে কোনো ধৰণৰ চৌমুটো গোচৰ নল'লে অৰ্থাৎ ভিক্টৰ দাসক এতিয়া আচলতে এজন আছামী খজোৱা হ'ল আৰু আদালতত ভিক্টৰ দাসক প্ৰশ্ন উত্থাপন কৰিব কিন্তু ভিক্টৰ দাসে যিকেইটা প্ৰশ্ন উত্থাপন কৰিছিলে সেই প্ৰশ্নকেইটাৰ ওপৰত কোনো ধৰণৰ আলোচনা নহ'ব তাৰ মাজতে দেখা গ'ল যে বিষয়টো ৰাজনীতিলৈ গুচি গ'ল আপুনি মূল বিষয় আছিলে দুৰ্নীতি মূল বিষয় আছিলে যে ইণ্টাৰনেট বন্ধ কৰি সামগ্ৰিকভাৱে যি পৰীক্ষা অনুষ্ঠিত হৈছিলে সেই পৰীক্ষাত সাংঘাতিক খৰচ হৈছিলে আৰু লাখ লাখ নিবনুৱাই তাত অংশগ্ৰহণ কৰিছিলে সেই নিবনুৱাৰ লগত তেওঁলোকৰ পৰিয়াল জড়িত হৈ পৰিছিলে গতিকে সেই দিনটোত অসমৰ অৰ্থনীতিটো সাংঘাতিক ধৰণৰ এক হেঁচা পৰিছিলে গতিকে বহুত মানুহৰ সেই দিনটোত কাম খতি কৰি পেলাই নিজৰ আত্মীয়ক পৰীক্ষালৈ লৈ যাব লগা হৈছিলে বহুত তেল পৰিছিলে ট্ৰেফিক জাম হৈছিলে ইণ্টাৰনেট কাটি দিয়া হৈছিলে বহুত ব্যৱসায়ত লষ্ট হৈছিলে তেনে এটা অতি গুৰুত্বপূৰ্ণ বিষয়ত যেতিয়া কৰাপশ্যন হোৱাৰ দুৰ্নীতি হোৱাৰ অভিযোগ উত্থাপন কৰিছিলে আৰু এই চৰকাৰখনে দুৰ্নীতিৰ বিৰুদ্ধে অভিযোগ উত্থাপন হ'লেই তেওঁলোকে জিৰ' টলাৰেঞ্চৰ কথা কয় তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰে এজন যুৱকে টুইটাৰ যোগেদি যেতিয়া অভিযোগ উত্থাপন কৰিলে যে ইয়াত দুৰ্নীতি হৈছে টকাৰ লেনদেন হৈছে উল্টাই আকৌ সেই যুৱকজনক আৰক্ষীয়ে জিম্মাত লৈ পেলাই সাতদিন পেলা পেচা দিন নহয় সাতদিন গৈ তেওঁক আবদ্ধ কৰি দিছে জেৰাৰ বাবে কিন্তু যুৱকজনৰ কথাৰ ভিত্তিত কোনো ধৰণৰ গোচৰ আৰক্ষীয়ে ৰুজু নকৰিলে তাৰ বিপৰীতে কি হৈছে আপুনি আজি পুৱাৰ ভাগত যদি চাই কংগ্ৰেছৰ সভাপতি ভূপেন বৰা পাণবজাৰ থানলৈ গৈছিলে তেওঁক পাণবজাৰ আৰক্ষীয়ে তেওঁক সাক্ষাৎ কৰিবলৈ নিদিলে ভিক্টৰ দাসক ভূপেন বৰাই সেই মুহূৰ্তত কেতবোৰ বক্তব্য আগবঢ়াইছে ভূপেন বৰা বক্তব্যৰ পিছত দেখা গ'ল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বক্তব্য আগবঢ়াইছে তেওঁ কৈছে যে পৰীক্ষাৰ ৰিজাল্ট দিয়াৰ পিছত দুধ কা দুধ পানীকা পানী ওলাই যাব তেওঁ সংবাদ মাধ্যমো তুচ্ছত আছিল কৈছে কিছুমান সংবাদ মাধ্যমৰ উৎপাত বেছি হোৱা বুলি কৈছে এই ধৰণৰ যি তৰল কথা হৈ গোটেই বস্তুটো আছিলে এটা অত্যন্ত নিবনুৱাৰ সমস্যাৰ লগত জড়িত আৰু পৰীক্ষাসমূহ নিকা হোৱাৰ স্বাৰ্থত গোটেই বিষয়টো আহিছিলে কিন্তু তাৰ পিছত দেখা গ'ল যে এনেকুৱা ৰাজনীতি হৈ গ'ল গোটেই বস্তুটো এটা তৰল বস্তু কৰি পেলোৱা হ'ল আৰু দেখা গ'ল যে সেই বস্তুৰ লগত মানে যি অভিযোগ উত্থাপন হৈছিলে সেই অভিযোগ যোনে অভিযোগকাৰীৰ ওপৰত এনেকুৱা ধৰণৰ হেঁচা প্ৰদান কৰা হ'ল যে পৰৱৰ্তী সময়ত যেন কোনো অভিযোগ উত্থাপন নকৰিব অৰ্থাৎ এই ধৰণৰে চৰকাৰে যি কৰে সেই কথাটোৱে সকলোৱে মানি ল'ব লাগিব নেকি এই ধৰণৰ কথা হৈছে আপুনি যিটো প্ৰসংগ উত্থাপন কৰিছে সেই প্ৰসংগত যদি আমি ভূপেন বৰাই ৰাতিপুৱাৰ ভাগত কি কৈছিলে চাই ল'ব বিচাৰোঁ তেতিয়াহ'লে আলোচনা কৰাত বেছি ভাল হ'ব আমি পি চি আৰক অনুৰোধ জনাম যে ভূপেন বৰাৰ বাক্যটো দেখুৱাব লাগে যে চৰকাৰৰ পক্ষৰ পৰা কিছুমান মানুহে চাকৰি প্ৰাৰ্থীসকলক যোগাযোগ কৰিছে পইচা লাগে আৰু পুলিচৰ দায়িত্ব আছিলে সেই অভিযোগটোৰ ভিত্তিত এটা এফ আই আৰ লঞ্চ কৰি পেলাই এনকোৱাৰী আৰম্ভ কৰা কিন্তু এতিয়া চৰকাৰৰ বিশেষকৈ জালুকবাৰী মানুহ হোৱাৰ কাৰণে হয়তো আৰু চৰকাৰৰ বিৰুদ্ধে অভিযোগ অনাৰ কাৰণে আজি এটা পৰিৱেশ চৰকাৰে সৃষ্টি কৰিব বিচাৰিছে যে কোনোবাই যদি যে কোনোবাই
এক্সটৰশ্যনৰ সেকশন লগাইছে অৰ্থাৎ অসমৰ মানুহক অসম চৰকাৰে পুলিচ লগাই পেলাই ভয় খাব বিচাৰিছে যে কোনোবাই যদি চৰকাৰৰ বিৰুদ্ধে আঙুলি টোৱায় তেতিয়াহ'লে তেওঁক যিকোনো ছেকশ্যনত যিকোনো কাৰণত চৰকাৰে বন্দী কৰিব এই কথা অসমৰ কোনো সচেতন ব্যক্তিয়ে মানি ল'ব নোৱাৰে আৰু আমি ইতিমধ্যে জ্যেষ্ঠ অধিবক্তা হাইকোৰ্টৰ কথা পাতিছোঁ আৰু আমি আজিৰ ভিতৰত কথা পাতিম আৰু আমি কালিৰে আকৌ আহিম পুলিচৰ যিটো বিষয়াগৰাকীয়ে কৈছে আমাৰ ডেপুটি কমিশনাৰ পুলিচ চৌধুৰী ডাঙৰীয়াই কৈছে যে কোৰ্টৰ পৰা অৰ্ডাৰ আনিলে তেওঁ লগ কৰিবলৈ লিখিছে তেওঁ খুব তেওঁ লিখিছে যে সন্দেহ কৰা হৈছে যে পৰীক্ষা চিটখন কোনোবা বেলেগে চৰকাৰৰ পক্ষত থকা কোনো মানুহে ফিল আপ কৰি দিব গতিকে সীমান্ত কলিতাই ছ'চিয়েল মিডিয়াত যিটো অভিযোগ আনিছে সেই অভিযোগটো মই ভাবোঁ যে পুলিচে এটা তদন্ত কৰিব লাগে পুলিচে এটা এফ আই আৰ লঞ্চ কৰি পেলাই সীমান্ত কলিতাক গ্ৰেপ্তাৰ কৰিলে নহ'ব ভিক্টৰ দাসক গ্ৰেপ্তাৰ কৰিলে তেওঁলোকৰ অভিযোগখিনি সঁচা মিছা তদন্ত কৰাৰ দায়িত্ব পুলিচৰ এইখিনি সঁচা মিছা প্ৰমাণ কৰাৰ দায়িত্ব পুলিচৰ আৰু সেই কাম পুলিচে নকৰি চৰকাৰখনৰ দুৰ্নীতি গাপ দিবৰ কাৰণে যদি পুলিচে নিজকে ব্যৱহাৰ কৰে তেতিয়াহ'লে আমি কঠোৰ গণতান্ত্ৰিক আন্দোলন পুলিচৰ বিৰুদ্ধে ল'বলৈ বাধ্য হ'ম আৰু আমি নিশ্চিত যে এই যিটো চাকৰি দিয়া ব্যৱস্থা অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৰিছে ইয়াৰ প্ৰথম দুৰ্নীতিৰ অভিযোগ অসমৰ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে আছে আৰু সেই অভিযোগ মই আনিছিলোঁ কাৰণ মুখ্যমন্ত্ৰীয়ে কৈছিলে যে তামোল এখন নোখোৱাকৈ মই অসমৰ নিবনুৱাক চাকৰি দিম চাকৰি দিম বুলি কোৱা মুখ্যমন্ত্ৰীয়ে যেতিয়া 71,52,85,000 সংগ্ৰহ কৰিলে তাৰ পাছত তেওঁ পালি পহৰীয়াবিলাক লাগি গ'ল আৰু সেই পালি পহৰীয়াবিলাক লাগি যোৱাৰ পাছত যেতিয়া ভিক্টৰ দাসে তথ্য দিম বুলি ক'লে তেতিয়া তেওঁ মুখ বন্ধ কৰিবৰ কাৰণে লকাপত ভয় ৰাখিছে এতিয়া সীমান্ত কলিতাই অভিযোগ আনিছে ফেচবুকত যে ফৰ্মখন ফিল আপ নকৰাকৈ পৰীক্ষা চিটত কোনো চিন নিদিয়াকৈ বহি জমা দি থৈ গৈছে সেইটো এনকোৱাৰী চৰকাৰে কৰিব নে নকৰে গতিকে ব্যাপক দুৰ্নীতি স্বজন তোষণৰ মাজে যে এই নিবনুৱা সমস্যাটোক এটা অতি গভীৰ দুৰ্নীতিৰ মাজলৈ ঠেলি দিবলৈ চৰকাৰ ষড়যন্ত্ৰত লিপ্ত হৈছে সেইটো ভিক্টৰ দাসক গ্ৰেপ্তাৰ কৰাৰ মাজেদি প্ৰমাণ হৈছে আৰু চৰকাৰে এইটো ভাবিব নালাগে মই মুখ্যমন্ত্ৰী ডাঙৰীয়া গৃহ বিভাগৰ দায়িত্বত আছে তেখেতক জনাইছোঁ যে আপুনি এইটো নাভাবিব যে ভিক্টৰ দাসক গ্ৰেপ্তাৰ কৰিলে চৰকাৰৰ বিৰুদ্ধে থকা দুৰ্নীতিৰ অভিযোগত মুখ খুলিবলৈ মানুহ নাথাকিব যিসকল মানুহে চৰকাৰৰ বিৰুদ্ধে মুখ খুলিব চৰকাৰৰ বিৰুদ্ধে দুৰ্নীতিৰ তথ্য দিব তেওঁলোক যি ৰাজনৈতিক দলৰে নহওক অৰাজনৈতিক ব্যক্তি হ'লেও অসম প্ৰদেশ কংগ্ৰেছ কমিটি তেওঁলোকৰ কাষত থাকিব ভিক্টৰ দাসে আমাৰ সহায় বিচৰা নাই সহায় নিবিচাৰিব পাৰে কিন্তু অসমৰ যুৱ প্ৰজন্মৰ স্বাৰ্থত নিবনুৱা প্ৰজন্মৰ মুখামুখি হ'বলৈ সাহস কিয় নকৰে তেওঁ সমষ্টিৰ যুৱক কি আৰু তেওঁ এজন শিক্ষক তেওঁ কোনো অজ্ঞাত ব্যক্তি নহয় এগৰাকী শিক্ষকে জালুকবাৰী সমষ্টিত হিমন্ত বিশ্বক জিন্দাবাদ দিয়া এগৰাকী ব্যক্তিয়ে আজি অভিযোগ আনিছে চৰকাৰে তথ্য দিছে বুলি ইতিমধ্যে ৰাজহুৱা কৰিছে ইয়াত সবতছে চৰকাৰ বিপদত পৰিছে যে মুখ্যমন্ত্ৰীৰ সমষ্টিৰ পৰাই দুৰ্নীতিৰ বেহাখন যে আৰম্ভ হৈছিল সেই কথাটো ফাটি লোৱাৰ ভয়ত অসম পুলিচে মুখ্যমন্ত্ৰীৰ চাৰিওফালে থকা পালিপৰীয়াবিলাকৰ দুৰ্নীতি গাপ দিবৰ কাৰণে যে ভিক্টৰ দাসক গ্ৰেপ্তাৰ কৰিছে সেই কথা ইতিমধ্যে সকলো ৰাইজে বুজি পাইছে গতিকে ভিক্টৰ দাসৰ প্ৰকৃত যে চৰকাৰৰ পক্ষৰ পৰা কিছুমান মানুহে চাকৰি পাতি হয় এয়া আপোনালোকে শুনিলে ভূপেন বৰাৰ মন্তব্য তেখেত কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কৈছে যে মুখ্যমন্ত্ৰীৰ সমষ্টিৰ পৰা এতিয়া দুৰ্নীতি আৰম্ভ হৈছে যিহেতু ভিক্টৰ দাস মুখ্যমন্ত্ৰীৰ সমষ্টি জালুকবাৰী সমষ্টিৰ আৰু আপুনি যিকেইটা কথা প্ৰথমতে উত্থাপন কৰিছিলে যে ভিক্টৰ দাসে যেতিয়া এটা টুইট কৰিছিলে সেই টুইটটোৰ ভিত্তিত আৰক্ষীয়ে এটা গোচৰ ৰুজু কৰিব লাগিছিলে গোচৰ ৰুজু কৰি তাৰ তদন্ত চলাব লাগিছিলে আৰু যদি তদন্তত ভিক্টৰ দাসৰ কথা যদি মিছা হয় তেতিয়াহ'লে কাউণ্টাৰ প্ৰজিকিউচন এটা বিধি আছিলে সেই অনুসৰি আৰক্ষীয়ে কাম কৰিব লাগিছিলে কিন্তু তাকে নকৰি এতিয়া ভিক্টৰ দাসক ভূপেন বৰাই আৰু এটা গুৰুতৰ অভিযোগ উত্থাপন কৰিছে যে মুখ্যমন্ত্ৰীৰ সমষ্টিৰ পৰাই এতিয়া কেলেংকাৰীটো আৰম্ভ হৈছে আৰু এটা কথা কৈছে যে ফৰ্ম ফিল আপৰ নামত প্ৰায় 72 কোটিমান টকা সংগ্ৰহ হৈছে যিহেতু মুখ্যমন্ত্ৰীয়ে কৈছিলে যে পাণ তামোল এখন নোখোৱাকেও চাকৰি দিম এই সন্দৰ্ভত আপুনি কি কয়
নিশ্চয় মই ভূপেন বৰা বাইদেউ ৰাতিপুৱা ভাগতে শুনিছোঁ ভূপেন বৰাৰ এটা গুৰুত্বপূৰ্ণ অভিযোগ উত্থাপন কৰিছে যে ৰাজ্য চৰকাৰৰ এতিয়া ধনৰ অভাৱ গতিকে প্ৰাৰ্থীৰ পৰা যি 72 কোটি টকা সংগ্ৰহ হৈছে তাৰে মুখ্যমন্ত্ৰীয়ে হেলিকপ্টাৰত ঘূৰি ফুৰিছে বিভিন্ন অঞ্চলত গতিকে ভূপেন বৰা ইমান ডাঙৰ এটা গুৰুত্বপূৰ্ণ অভিযোগ উত্থাপন কৰিছে মোৰ হিচাপত ভূপেন বৰাকে গ্ৰেপ্তাৰ কৰিব লাগে এইটো কথা মিছা যদি ভূপেন বৰাই কোৱা কথাটো ভিক্টৰ দাসো সৰু এজন ল'ৰা তেওঁ পঢ়া শুনা কৰি টিউচন কৰি পেলাই চলি থকা ঘৰ সংসাৰ আৰু ভিক্টৰ দাসৰ যি ধৰণৰ আমি পৰিয়ালৰ কথা বতৰা শুনিছোঁ তেওঁৰ মাতৃ যি ধৰণৰ কথা শুনিছোঁ তেওঁ পিতৃক কোনোবা হত্যা কৰিছে সেই হত্যাকাৰীক এতিয়ালৈকে বিচাৰ হোৱা নাই সেই হত্যাকাণ্ডৰ বিচাৰ হোৱা নাই স্বাভাৱিকতে ভিক্টৰ দাসৰ এটা ক্ষোভ আছে সাংঘাতিক ধৰণৰ আৰু ভিক্টৰ দাসৰ যদি সামাজিক মাধ্যমত তেওঁ যি ধৰণৰ জড়িত আছে সেইবিলাক যদি চোৱা যায় দেখা যায় যে ভিক্টৰ দাসে অত্যন্ত এজন স্পৰ্শকাতৰ ল'ৰা আৰু সমাজৰ যিবিলাক সমস্যা সেই সমস্যাবিলাক তেওঁ সজোৰে উত্থাপন কৰিছে বিভিন্ন ক্ষেত্ৰত এতিয়া ভূপেন বৰাই যিটো গুৰুত্বপূৰ্ণ উত্থাপন কৰিছে অভিযোগ উত্থাপন কৰিছে যে মুখ্যমন্ত্ৰীৰ সমষ্টিৰ পৰা আৰম্ভ হৈছে দুৰ্নীতি ভূপেন বৰাই এইবুলিও কৈছে যে প্ৰাৰ্থীৰ পৰা যি ধন লোৱা হৈছে সেই ধনেৰে মুখ্যমন্ত্ৰীয়ে হেলিকপ্টাৰত ঘূৰিছে গতিকে মোৰ হিচাপত ভূপেন বৰাকে গ্ৰেপ্তাৰ কৰিব লাগে যদি মিছা কথাটো ভূপেন বৰাই কৰা অভিযোগ সঁচা নে মিছা সেই কথা প্ৰথম কথা মুখ্যমন্ত্ৰীয়ে তাৰ উত্তৰ দিব লাগে চিনেমা চোৱাৰ কথা ক'ব নালাগে জেমছ বণ্ডৰ চিনেমাৰ কথা আহিব নোৱাৰে এতিয়া বিৰোধী দলৰ সভাপতি এজনে উত্থাপন কৰিছে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে প্ৰথম কথা মুখ ভূপেন বৰাৰ কথা সঁচা নিমিছা সেই কথাৰ উত্তৰ মুখ্যমন্ত্ৰীয়ে দিব লাগিব বা দিব লাগিছিলে তাকে নকৰিবলৈ মুখ্যমন্ত্ৰীয়ে কি ক'লে সেই দৃশ্য আপুনি দেখাব মুখ্যমন্ত্ৰীয়ে কি কৈছে আজি দিনটোত গোটেই বস্তুটো এনেকুৱা কৰি পেলোৱা হ'ল যে চৰকাৰে যি ব্যৱস্থা গ্ৰহণ কৰি থাকক তোমালোকে কোনো মাত মাতিব নোৱাৰিবা আজি তৃতীয় বৰ্গৰ আন এটা পৰীক্ষা অনুষ্ঠিত হ'ল সেই পৰীক্ষাত কোনো ধৰণৰ ইণ্টাৰনেট কটা ব্যৱস্থা চেৱস্থা নাহিলে তাৰমানে এই পৰীক্ষাটোত আগৰ পৰীক্ষাকেইটা কৈছিল যে দুৰ্নীতি বন্ধ কৰিবৰ কাৰণে এই ধৰণৰ ব্যৱস্থা কৰা হৈছে আজি পৰীক্ষাটোত কি দুৰ্নীতি হ'ল নেকি তাৰমানে চৰকাৰী নীতিটো আপুনি চাওক তাৰমানে আজি যে এনেকৈ পৰীক্ষা অনুষ্ঠিত কৰিবলৈ দিলে কোনো ধৰণৰ ইণ্টাৰনেট কটন নকৰিলে ইমান হৈ হাল্লাও নাই তাৰমানে আজি পৰীক্ষাত দুৰ্নীতি হৈছে আৰু এই ভিক্টৰ দাসৰ প্ৰসংগটো আনি আজি পৰীক্ষাৰ প্ৰসংগটো তল পেলাই দিয়া হ'ল তাৰমানে গোটেই ভিক্টৰ দাসটো আচলতে কোনে ৰাজনীতি খেলিছে ভিক্টৰক লৈ পেলাই চৰকাৰী পক্ষই খেলিছে নে বিৰোধী পক্ষই খেলিছে নে কোনোবা ইয়াত শক্তিশালী এটা চক্ৰ যি কথা ভিক্টৰে কৈ আছে সেই চক্ৰ জড়িত হৈ আছে কাৰণ আপুনি মন কৰিব যে আজি পৰীক্ষাটোক আপুনি কোনো চৰ্চাই নহ'ল আজি পৰীক্ষা আজি এটা পৰীক্ষা হৈ আছে ডাঙৰ সেই পৰীক্ষাত কোন গায়কে কি প্ৰথম ভিডিঅ' এলবাম ওলাইছে সেই ধৰণৰ অদৰকাৰী প্ৰশ্ন উত্থাপন কৰা হৈছে তাতে সেই পৰীক্ষাটোক লৈ কিন্তু আজি চৰ্চা নহ'লে আজি চৰ্চা হৈ গ'ল পূৰ্বতে কোৱা ভিক্টৰে ইয়াত এটা ডাঙৰ ধৰণৰ ষড়যন্ত্ৰ আছে আৰু আৰক্ষীয়ে যিহেতু ভিক্টৰ দাসক আছামী কৰিলে ভিক্টৰ দাসৰ ছাত্ৰ এজন দত্ত আৰু কেইবাজনো ছাত্ৰ ছাত্ৰী তেওঁ সমৰ্থকসকল শিৱসাগৰ মৰিগাঁও গুৱাহাটী বেলতলাৰ পৰা গৈছে তেওঁলোককো আৰক্ষীয়ে সোধপোছ কৰিছে কিন্তু কথা হ'ল যে বিষয়টো ৰাজনীতিলৈ লৈ যোৱা হ'ল কিন্তু বিষয়টো যে ইমান গুৰুতৰ এটা বিষয় সৰ্ববৃহৎ নিযুক্তি প্ৰক্ৰিয়াত 26,000 নিযুক্তি প্ৰক্ৰিয়াত যে দুৰ্নীতি অভিযোগ উত্থাপন হৈছে সেই বিষয়টো তল পৰিলে এতিয়া কি জেমছ বণ্ডৰ চিনেমা চোৱাৰ কথা কৈছে কোনোবাই কৈছে হিমন্ত বিশ্ব শৰ্মাই সেই ধন সংগ্ৰহ কৰি পেলাই সেই ধৰণৰ হেলিকপ্টাৰ উৰিছে গতিকে ভূপেন বৰাৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হ'ব নহয় উৎপল এইটো বহুত ডাঙৰ প্ৰশ্ন আৰু ভূপেন বৰাৰ সন্দৰ্ভত হিমন্ত বিশ্ব শৰ্মাই কি ক'লে সেই কিবা আপোনাৰ বাইট আছে নেকি বা হিমন্ত বিশ্ব শৰ্মাই কি ক'লে আজি আমি ভূপেন বৰাৰ সন্দৰ্ভত ভূপেন বৰাৰ কথাৰ প্ৰতিক্ৰিয়া হিমন্ত বিশ্ব শৰ্মাই কেনেদৰে দিলে সেয়া চাই ল'ব বিচাৰিছোঁ আপোনালোকে মই অসমৰ মিডিয়াক এটা কথা অনুৰোধ কৰিম যে আপোনালোকে এই 8 লাখ ল'ৰা ছোৱালীৰ মূৰকেইটা গৰম কৰি নেপেলাব এইটো ভাল কথা নহয় কোনোবা এজনে এটা টুইট কৰি দিলে যে মোৰ ইয়াতে মোৰ মানুহে মোক যোগাযোগ কৰিছে আৰে ভাই তেনেকৈ পৰীক্ষাৰ ৰিজাল্ট হয় নেকি প্ৰশ্নকাকত চেবাট আছে তাত তেওঁলোকে প্ৰশ্নকাকতৰ এক্সামিনেশ্যনৰ ৰিজাল্ট দিব ৰিজাল্ট দিলে যেতিয়া গোটেই অসমৰ দুখীয়া মানুহবিলাকৰ ল'ৰা ছোৱালীবিলাকে পাব চবৰে চকু খুলি যাব এটা 15 তাৰিখে কামাণ্ডো বেটেলিয়নৰ ৰিজাল্ট দিব আপোনালোকে চাব কোনবিলাকে পাব প্ৰথম ক'লে 8 লাখ ষ্টুডেণ্ট কেনেকৈ 12 লাখে পৰীক্ষা দিলে তাৰপিছত ক'লে কেনেকৈ ইণ্টাৰনেট বন্ধ কৰিলে অসমৰ 2 ৰাজনৈতিক দল আৰু সংবাদ মাধ্যম 2 তেওঁলোকে চেষ্টা কৰি আছে যে কেনেকৈ 1 লাখ নিযুক্তিটো বন্ধ হ'ব পাৰে আজি মই ক'লো নহয় ভূপেন বৰাই আলোচনা কৰিব নেকি কংগ্ৰেছে ভাল পাব নেকি যদি 26,000 ল'ৰা ছোৱালীয়ে 1 টকা নিদিয়াকৈ চাকৰি পায় তেওঁলোকে ভাল পাব নেকি আৰে বাবা ৰিজাল্টটোলৈকেতো ৰখক ৰিজাল্টটোত ওলাব নহয় যে মুকেশ আম্বানী ল'ৰাই চাকৰি পাইছেনে গাঁৱত পকৰি বিক্ৰী কৰা ল'ৰা ছোৱালীয়ে চাকৰি কৰিছে ৰিজাল্টে ক'ব নহয় এটা ষড়যন্ত্ৰ নহয় মই ভাবোঁ যে এইবিলাক হৈছে মানসিকভাৱে খুব দুৰ্বল যে চাকৰি দি দিব বিজেপিৰ ভাল হৈ যাব আৰে বিজেপিৰ ভাল নহয় 26,000 দৰিদ্ৰ পৰিয়ালৰ ঘৰত খোৱা বোৱাৰ এটা পথ উজ্বলিব তেওঁলোকৰ পিতৃ মাতৃ অপেক্ষা কৰি আছে এজন ল'ৰাই কৈছে যে মোৰ প্ৰাক্তন বিধায়কে পইচা খুজিছে প্ৰাক্তন বিধায়কৰ নাম সুধিছোঁ কয় নাম নাজানো গাড়ী নম্বৰ ক'লে নাই আৰু এনেকৈ কিবা গাড়ীত
আহিব পারে নেকি? এখন কি জেমস বন্ডৰ সিনেমা নেকি যে কোনোবাই গাড়ী নম্বৰ এটা যদি কালি মোৰে গাড়ী নম্বৰটো কৈ দিলে, এইটো কি মোৰ লগত সম্পৰ্ক কি? এটা জেমস বন্ডৰ ফিল্ম নেকি এখন? কি জানে আপোনাৰ গাড়ী নম্বৰটোৱে কৈ দিয়ে? আরে বাবা, পরীক্ষার প্রশ্ন কেটা উলাল, কত পালো, ফাদিল হল যদি কোনে ফাদিল করলে, টকা দিলো যদি কাক দিলো, নামটোতো লাগিব। এনেকে অসমৰ দুই এটা মিডিয়ায় যেটো উৎপাত করেছে, লড়া ছোৱালীবিলাকে পগলা হয়ে যাব নহে, 8 লাখ লড়া ছোৱালী নাপায় নহে, আর এইবোৰ কাম করব পায় নেকি? আজি এজন লড়াই কৈছে, টুইট করেছে যে মোৰ ওচৰত আহি কৈছে, আরে তেনেকৈতো দালাল অসমত অভাব আছে নেকি? আজি অসমতো দালালৰ কোনো অভাৱ নাই, সবেই কব যে মই চাকৰি দিব পাৰিম, টকা দিয়ক, কিন্তু তেওঁলোকে টকা লোৱা কেইটাই চাকৰি পাব নেকি? সেইটোতো অপেক্ষা কৰিব লাগিব না ৰিজাল্ট দিয়ালৈকে। সংবাদ মাধ্যমৰ এটা ডাঙৰ গুৰুত্বপূৰ্ণ ভূমিকা আছে। কিয় আজি প্ৰথম দিনাৰ প্ৰায় দুটামান সংবাদ মাধ্যমে চেষ্টা কৰি আছে, প্ৰথম কলে ইণ্টাৰনেট কিয় বন্ধ কৰিব লাগে, তাৰপিছত কলে 9 লাখ ল'ৰা ছোৱালী 12 লাখ কেনেকৈ পৰীক্ষা এমপ্লয়মেণ্ট এক্সচেঞ্জত আহিলে। আরে 4টা পরীক্ষাত যদি এজন লড়াই 4টা পরীক্ষা দিয়ে বহি 12 লাখখন নহব নেকি? সো কেইটামান সংবাদ মাধ্যমে এই বহুত চেষ্টা করে আছে, দুই এজনে আর কেইটামান ফ্রাস্ট্রেটেড পলিটিক্যাল পার্টি, রিজাল্টর দিনাখন পানি পানি গাখির গাখির হয়ে যাব না রিজাল্ট। মই তো কৈছো যে দুর্গা পূজার আগত এটা, দুর্গা পূজার পিছত এটা দি দিব লাগে, ঝামেলা সিদিনাখনেই খতম হয়ে যাব। আর এনেকাবিলাক জেমস বন্ডর ফিল্ম নেকি যে গাড়ির নম্বর কব? আরে পরীক্ষার প্রশ্ন কাকর লিক হওয়ার লগত গাড়ি নম্বর কি সম্পর্ক? এইবিলাক করিব নাপায়, লড়া ছোৱালীবিলাকে লাস্টত একুকে বিশ্বাস নকৰা হৈ যাব। আপোনালোকে, মই অসমৰ মিডিয়াক এটা কথা অনুরোধ করি, এয়া শুনিলে আপোনালোকে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার বক্তব্য। হিমন্ত বিশ্ব শর্মায় কৈছে যে যিবিলাক রাজনৈতিক দলে এই বিষয়টো উত্থাপন কৰি আছে, সেই রাজনৈতিক দলসমূহ ফ্রাষ্ট্রেটেড, আর দুই এটা সংবাদ মাধ্যমে তেওঁ উৎপাত কৰি থকা শব্দটো কৈছে। হয়, মানে পরিস্থিতি পরিবেশ এনেকুৱা হৈছে যে হতাশ হবই লাগিব, রাজনৈতিক নেতাসকল হতাশ হওয়ারে কথা, কারণ বিরোধী দলে যদি কিবা এটা প্রসঙ্গ উত্থাপন করে তাক হাঁহি তামাশা করে এনেকুৱা ধরনের তাক বস্তু তরল করে দিয়া হয় যে তেওঁলোকে আজি আজি তারিখত যে গণতান্ত্রিক ব্যবস্থা তাত বিরোধীয় যদি কিবা এটা কথা কয় তাক গুরুত্ব দিব লাগে সরকারি পক্ষই, কিন্তু এনে ধরনের বিরোধী পক্ষ সমূহক তুচ্ছ তাচ্ছিল্য করা হয় যে বিরোধী পক্ষ রাজনৈতিক দলের নেতাসকল হতাশ হয়ে পড়বই, কারণ তেনেকুৱা ধরনের একটা পরিবেশ পরিস্থিতি ঠিক করে লওয়া হয়েছে। আর এই এই গোটেই পরিবেশ পরিস্থিতির লগত বিজেপি দলের একাংশ আই টি সেলৰ নেতা হওক বা নেতাকর্মী জড়িত হৈ আছে। উৎপলাপলি মন কৰিব, এই অসমত যেতিয়া নিযুক্তি প্রক্রিয়া হয় তেতিয়াই ধরনের এনেকুৱা ধরনের খেলিমেলি কিছুমান হয়। ইয়ার আগতে আরক্ষী উপ পরিদর্শকের একটা পরীক্ষা অনুষ্ঠিত হয়েছিল, সেই পরীক্ষাত সকল প্রশ্ন কাকত প্রকাশ হয়ে গেছিল, গুৱাহাটীৰ এটা লজত প্রশ্ন কাকত প্রকাশ হয়ে গেছিল, আর বিজেপির এজন নেতা দীবন ডেকা, নাম জড়িত হয়ে পড়ছিল, উৎকর এটা জেলতে আছে। কিন্তু আপনি মন করব যে সেই চক্র এটা আসে, চক্র নাই বলে আপনি কব নয়, কারণ দীবন ডেকা সেই সময় ভারতীয় জনতা পার্টির নেতা আসে, বহু নেতার লগত ফটো আসে, নাম জড়িত হয়ে পড়লে, সেই নাম জড়িত হয়ে পড়ার পিছতে সেইটো কিন্তু তেনেকৈ থাকিলে, তদন্ত গেঠেলা মারিলে। এতিয়া এটা অভিযোগ উত্থাপন হয়েছে, আর সেই অভিযোগগুলো রাজনীতি হয়েছে। যদি ভিক্টর কথাখিনি বা ভিক্টর ছাত্রখিনিও কৈছে, অম্লান দত্তই আজি কথা কৈছে, কথাখিনি সঁচা নে মিছা প্রুফ করব লাগে, আরক্ষীয়ে তদন্ত করব লাগে, তার বিরুদ্ধে ইমান ধরনের রাজনীতি, মুখ্যমন্ত্রীর মুখত আজি যা কথা শুনা গেছে, সংবাদ মাধ্যমে উৎপাত করেছে, সংবাদ মাধ্যমের কাম কি উৎপল? আমি রাইজর ওর গণতন্ত্র শক্তিশালী করার স্বার্থত সঁচা কোনটো মিছা কোনটো আমি দেখাই দিব লাগে। ইয়াত আমার বেলেগ স্বার্থর কথা সংবাদ মাধ্যমের একু নাই, উৎপাত করার কথা একু নাই সংবাদ মাধ্যমে, আমি কত কি হয়েছে নাই হওয়া সেই কথাবিল দেখাই দিয়েটাই আমার দায়িত্ব, আর অসমৰ জনসাধারণে সেই কথাটো ভালকৈ জানে, কোন সংবাদ মাধ্যমৰ গাত কি যোগৰ আছে আৰু সংবাদ মাধ্যম কেনেকৈ চলি আছে সেই কথা জানে। সংবাদ মাধ্যমে উৎপাত কৰাৰ কোনো প্ৰসংগ আহিব নোৱাৰে, উৎপাত কৰাৰ কথা নাহে, কাৰণ সংবাদ মাধ্যমত যিসকল মানুহ জড়িত আছে সেই মানুহখন যথেষ্ট মেচিয়ৰ্ড, তেওঁলোকে ৰাজনৈতিক নেতাৰ নিচিনাকৈ তেওঁলোকৰ কোনো স্বাৰ্থ নাথাকে। আমি সংবাদ পৰিৱেশন কৰাৰ পিছতে আমাৰ কাম কি? কাইলৈ পঢ়িলে আপুনি আকৌ বেলেগ এটা সংবাদ কৰিব লাগিব, এই কথাখিনি আমি যি সংবাদ মাধ্যমত যিটো বিষয়ে আলোচনা কৰি আছোঁ, অলপ পিছত আপুনি বেলেগ এটা প্ৰসংগ উত্থাপন কৰিবলৈ, ইয়াত আমাৰ কোনো ধৰণৰ স্বাৰ্থ কথা নাই, অকল যদি স্বাৰ্থ আছে ৰাইজৰ স্বাৰ্থ আছে, নিবনুৱাৰ স্বাৰ্থ আছে, অসমৰ স্বাৰ্থ আছে, জনগণৰ স্বাৰ্থ আছে, ইয়াত বেলেগ কথা একো নাইকিয়া। গতিকে পৰীক্ষাৰ ফলাফল দুধকা দুধ পানীকা পানী হ'ব সেইটো মুখ্যমন্ত্ৰীৰ মুখত যেন শোভা পায় হবই লাগবে, মুখ্যমন্ত্রী কবলে নিকাব হয়েছে পরীক্ষা, আর যা ফলাফল লোক ফলাফলের পিছত আপনাদের দেখবে যে সকল শুদ্ধ হয়েছে, শুদ্ধভাবে হয়েছে, ইয়াত কোনো ধরনের হতাশগ্রস্ত রাজনীতি নেতার কথা নাই, সংবাদ মাধ্যমের উৎপাতর কথা নাই কিয়া। এটা মুখ্যমন্ত্রীর বিরুদ্ধে যা অভিযোগ উত্থাপন করেছে ভূপেন বরাই, কংগ্রেসের প্রদেশ কংগ্রেসের সভাপতি, বিরুদ্ধে অভিযোগ একশন লোক, বিরুদ্ধে যদি পারে মুখ্যমন্ত্রী বিরুদ্ধে ব্যবস্থা গ্রহণ করক,
আৰু নিবনৰ পৰা উঠোৱা বা নিবনৰ পৰা সংগ্ৰহ কৰা ধনৰে হেলিকপ্টাৰ উঠি ঘূৰি ফুৰা বুলি কৈছে মুখ্যমন্ত্ৰীয়ে, বহুত ডাঙৰ অভিযোগ উত্থাপন কৰিছে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে, সেইটোৰ ওপৰতে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। ভিক্টৰ দাস এটা সৰু এটা ল'ৰা, আপুনি ৰৌ বৰালিক বাদ দি পেলাই সৰু পুথি খলিহনাক ধৰিলে কেনেকৈ হ'ব নহয় জানো উৎপল? গতিকে প্ৰসংগবিলাক কেনেকুৱা, আৰু আমি ভাবোঁ যে পৰীক্ষাৰ গোটেই পদ্ধতিৰ লগত নিবনুৱা যুৱক যুৱতীসকলে যথেষ্ট কষ্ট কৰি তেওঁলোকে গাঁঠিৰ ধন ভাঙি সময় নষ্ট কৰি তেওঁলোকে পঢ়া শুনা কৰি পৰীক্ষা দিছে, গতিকে শুদ্ধ হ'ব লাগে গোটেই প্ৰক্ৰিয়াটো, আৰু যিটো জেনুইন হয় সেই ধৰণৰ প্ৰাৰ্থীৰ তেওঁলোকে ফলাফল উলিয়াব লাগে, তাক লৈ ৰাজনীতি কৰিব নালাগে। যদি ভিক্টৰ দাসেও কিবা ভুল তথ্য দিছে আৰু চৰকাৰক যদি ভিক্টৰ দাসে বিপথে পৰিচালনাৰ চেষ্টা চলাইছে, তেন্তে ভিক্টৰ দাসেও শাস্তি পাব লাগে। কিন্তু ভিক্টৰ দাসে যিটো অভিযোগ উত্থাপন কৰিছে সেই অভিযোগসমূহ তদন্ত হ'ব লাগে। তদন্তৰ নামত হেঁচা প্ৰয়োগ কৰি কাৰোবাৰ মুখ বন্ধ কৰাৰ চেষ্টা কিন্তু হ'লে সংবাদ মাধ্যমে উৎপাত কৰিব। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে যে অসমত দালালৰ অভাৱ নাই। হয়, হিমন্ত বিশ্ব শৰ্মাৰ অসমত দালালৰ অভাৱ নাই আৰু দালালে পইচা বিচাৰিবই, কিন্তু চাকৰি দিব পাৰিব নেকি? ঠিক আছে, দালালে চাকৰি দিব নোৱাৰিব পাৰে, কিন্তু পইচাটোতো ল'ব পাৰিব, সেই কথাটো দালালক কোনে ধৰিব এতিয়া? মই দালালৰ অভাৱ নাই বুলি মুখ্যমন্ত্ৰীয়ে যদি গম পাইছেই, দালালৰ বিৰুদ্ধেও ব্যৱস্থা গ্ৰহণ মুখ্যমন্ত্ৰীয়ে কৰিব লাগিব, কাৰণ সেই যিসকল দালালৰ কথা কৈছে তেওঁ মুখ্যমন্ত্ৰী জানে নেকি কোন দালাল? সেই কথাটোকে উত্থাপন কৰিছিলে ভিক্টৰ দাসে। হয়, তদন্ত কৰা হ'লে কোন দালাল? হয়, হিমন্ত বিশ্ব শৰ্মাই কৈ থকা দালালবিলাক ওলাই পৰিলেহেঁতেন, তদন্ত কিয় নকৰিলে, গোচৰ কিয় ৰুজু নহ'ল? একদম আপুনি কোৱা কথাটোৱে ঠিক, আৰু আৰক্ষীয়ে চৌমতো গোচৰ ল'ব লাগিছিলে, আৰু মই আমি ভাবোঁ, আমি বিশ্বাস কৰোঁ সংবাদ মাধ্যমৰ মানুহ হিচাপে যে এইটো ন্যায় ব্যৱস্থা এনেধৰণৰ বহি নাথাকে, কোনোবা ন্যায়ালয়ো এই ব্যৱস্থাটো চৌমতো এটা গোচৰ ল'ব লাগে আৰু আৰক্ষীয়ে ন্যায়ালয়ক সহায় কৰিব লাগে। প্ৰকৃততে কোন দোষী নিবনুৱাৰ মূৰত মাধমাৰ দিবৰ কাৰণে বা নিবনুৱাক এই ধৰণৰ বাৰে বাৰে বিচলিত কৰিবৰ কাৰণে মুখ্যমন্ত্ৰীয়ে আজি বাইটত আৰু এটা শব্দ কৈছে যে এই নিবনুৱাসকলক পাগল কৰিব বিচাৰিছে বুলি। হয় যে নিবনুৱাসকলৰ অৱস্থা সাংঘাতিক ধৰণৰ বেয়া হৈছে, তেওঁলোকে চৰকাৰী চাকৰি এটাৰ নামত তেওঁলোকে দীঘলীয়া সময় পঢ়া শুনা কৰি দীঘ গাঁঠিৰ ধন ভাঙি তেওঁলোকে দীঘল, আপুনি আৰু এটা কথা মন কৰিব, যোৱাবাৰ পৰীক্ষাত দেখা গৈছিলে যে এখন জিলাৰ পৰা আন এখন জিলালৈ, ইখন জিলাৰ পৰা বহুত দীঘলীয়া এটা পৰিক্ৰমাত তেওঁলোকে বহু প্ৰাৰ্থী এনেকুৱা অৱস্থা হৈছিলে যে তেওঁলোকে সময়মতে পৰীক্ষা দিবলৈ গৈ পোৱা নাছিলে, লহ যোৱা বুলি যিটো শব্দ আমি বহুত হৈছিলে, তেনে পৰিস্থিতিত সেই নিবনুৱা যুৱক যুৱতীসকলে বিচাৰে যে পৰীক্ষা পদ্ধতি শুদ্ধ হওক, নিকা হওক, কোনোবা দালালে কাৰোবাৰ পইচা নলওক। এই দালাল যদি আছে, মুখ্যমন্ত্ৰীয়েও যদি জানে, তদন্ত হ'ব লাগে, কথাটো সেইটোৱেই, সিমান শুদ্ধ কথা। ধন্যবাদ জনাইছোঁ বেদব্ৰত বৰা। আজি আমি এটা অতি গুৰুত্বপূৰ্ণ প্ৰসংগক লৈ দি পলিটিক্স অফ দ্য ডেত কথা পাতিলোঁ। নিবনুৱা সমস্যাই ভয়াবহ ৰূপ ধাৰণ কৰাৰ সময়তে চৰকাৰে অনুষ্ঠিত কৰিছিলে 26,000 পদত তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষা। তাৰ পাছত সেই নিযুক্তি পৰীক্ষাক লৈ বিভিন্ন প্ৰশ্ন উত্থাপন হ'ল। ভিক্টৰ দাস নামৰ এগৰাকী যুৱকে, এগৰাকী টিউটৰে আনিলে এটা গুৰুত্বপূৰ্ণ অভিযোগ যে এই পৰীক্ষাৰ নিযুক্তিক লৈ ব্যাপক অনিয়ম সংঘটিত হৈছে, বিভিন্ন চক্ৰই ধন সংগ্ৰহৰ চেষ্টা চলাইছে, আৰু সেই অভিযোগ তেওঁ আৰক্ষী আৰু অসম চৰকাৰক জনাইছিলে। কিন্তু সেই ভিক্টৰ দাসৰ সেই অভিযোগৰ ভিত্তিত কোনো ধৰণৰ গোচৰ ৰুজু নহ'ল। বিপৰীতে ভিক্টৰ দাসকে এতিয়া অভিযুক্ত বা আছামী সজোৱা হ'ল, আৰু আছামী সজোৱাৰ লগে লগে ভিক্টৰ দাসৰ কথা হয়তো ন্যায়ালয়ে নুশুনিব, কাৰণ আছামীৰ কথা ন্যায়ালয়ে নুশুনে, আৰু ভিক্টৰ দাসে অনা কথাবোৰ যদি সঁচা হওক বা মিছা হওক হয়তো তদন্তও নহ'ব, কাৰণ ভিক্টৰ দাসৰ অভিযোগ সন্দৰ্ভত কোনো গোচৰেই ৰুজু নহ'ল। গতিকে এটা গুৰুত্বপূৰ্ণ বিষয় লৈ আমি আজি কথা পাতিলোঁ, আৰু ইমানতে দি পলিটিক্স অফ দ্য ডে সামৰণি মাৰিছোঁ। ধন্যবাদ।